দেখৰ দাদা চাহে ফালকে বটা বলিউডৰ মেগা ষ্টাৰ ৰজনীকান্তলৈ অসমীয়া ছবি ৰণুৱালৈ ৰজত কমল বটা আৰু দিলীপ কুমাৰ দলেৰ আনুৰুৱাদলৈ বেষ্ট মিছিং ফিচাৰ ফিল্ম নেশ্যনেল এৱাৰ্ড প্ৰদান নতুন দিল্লীত। চলচ্চিত্ৰ পৰিচালক দিলীপ কুমাৰ দলে ডক্টৰ বিদেশৰ দলেৰ গ্ৰন্থৰ আধাৰত নিৰ্মিত আনুৰুৱাদ কথাছবিক বেষ্ট মিছিং ফিচাৰ ফিল্ম হিচাপে ৰাষ্ট্ৰীয় পুৰস্কাৰ প্ৰদান। এই বঁটা প্ৰদান কৰে ভাৰতৰ মহামান্য উপৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে। উল্লেখযোগ্য যে বিগত কালতো য়াকানে য়াকাচি নিতমৰ শিল্পী চিত্ৰ নিৰ্মাতা দিলীপ কুমাৰ দলে ৰাষ্ট্ৰপতিৰ পৰা বঁটা লাভ কৰিছে। দিলীপ কুমাৰ দলেৰ এনে সাফল্যত উৎফুল্লিত হৈ পৰিছে বিভিন্ন স্থানীয় দল সংগঠন। মিচিং চিনেমা জগতৰ জনপ্ৰিয় চলচ্চিত্ৰ নিৰ্মাতা দিলীপ কুমাৰ মৰাং, দিলীপ কুমাৰ দলে, ডাক্তৰ ভূপেন কামানৰ দৰে চিত্ৰ নিৰ্মাতা অতি বিৰল। বহু আহিছে আৰু গৈছে তথাকথিত চিত্ৰ নিৰ্মাতা, কিন্তু এইসকল বিশিষ্ট কথাছবি নিৰ্মাতাৰ আদৰ্শত অনুপ্ৰাণিত হ'ব পাৰিবনে বৰ্তমানৰ উদীয়মান অভিনেতা অভিনেত্ৰী চিত্ৰ নিৰ্মাতাসকল? ভাৰতীয় ৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকি উঠা দিলীপ কুমাৰ দলেৰ কৃতিত্বত শুভেচ্ছা জনাইছে অভিনেতা ডাক্তৰ ৰাজীৱ দলে। লেখক তুলসীৰাম বাংগী, মুম্বাইৰ পৰা পিটাৰ পেগু, অসম লোটাডৰ সম্পাদক ডক্টৰ অৰিন্দম প্ৰিন্স বাংগী, অনাতাঁৰ শিল্পী অৱনী কুমাৰ মিলি, মিচিং দীৰ্বিকাবাং গুৱাহাটী বাংকাৰ সভাপতি অৰুণ কুমাৰ গাম, বিষ্ণুপ্ৰিয়া মিচং, মিচিং আগম কাবাং গুৱাহাটী বাংকাৰ সভাপতি তুলেশ্বৰ পেগু, ডিম্বনাথ মৰাং, চিত্ৰ নিৰ্মাতা ডক্টৰ গজেন পাংগিং, শিল্পী ধৰণী টাৱ, দীপক পায়েং, কবি ডক্টৰ দীপক কুমাৰ দলেকে আদি কৰি বহু ব্যক্তিয়ে। নিউজ ডেস্ক ৰিপৰ্ট, আছাম লোটাত।